সকলোকে নমস্কার জনাই মই মোৰ আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আজিৰ ভিডিঅ'ত মই আপোনালোকলৈ লৈ আহিছোঁ বহুত টেষ্টি টেষ্টি ৰেচিপি। চাই থাকিব ভিডিঅ'টি, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুন ভিডিঅ' যদি চাবলৈ মন আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে আপোনালোকে গম পাই যাব মোৰ ভিডিঅ' আহিছে বুলি। তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আহক। এয়া আজি মই আপোনালোকক দেখুৱাম কাচকলৰ খুবেই ধুনীয়া আৰু অতি সহজ ৰেচিপি। আচলতে কাচকল খুবেই ভাল আমাৰ শৰীৰৰ কাৰণে, ইয়াত যথেষ্ট পৰিমাণে পটাছিয়াম থাকে। আৰু এতিয়া মই এই কাচকলখিনি ধুই ল'লোঁ ভালকৈ, আপোনালোকে এনেকৈ ধুই ল'ব ভালকৈ ঘঁহি ঘঁহি, কাৰণ মই ইয়াৰ বাকলিটো ইউজ কৰিম, সেইকাৰণে ভালকৈ ধুই ল'লোঁ। এতিয়া বাকলিত এৰুৱাই লওঁ। গোটেইকেইটা কাচকলৰে বাকলিখিনি এৰুৱাই ল'ম ভালকৈ। আচলতে মই ইয়াৰ বাকলিৰো এটা ৰেচিপি দেখুৱাম আৰু কাচকলৰো ভাজি আৰু এটা কাৰী বুলিয়ে ক'ব পাৰি দেখুৱাম। এতিয়া এই গোটেইখিনি মই কাটি ল'লোঁ, কাচকলখিনিকে সৰু সৰুকৈ কাটি ল'লোঁ আৰু বাকলিখিনি অলপ সৰু কৰি লৈছোঁ। লৈ মই এতিয়া এয়া এটা চচপেনত বাকলিখিনি অলপ সিজাই ল'ম। গোটেই সিজি নগ'লেও কথা নাই, কিন্তু অলপ কোমলীয়া হ'ব লাগিব, সেইকাৰণে এনেকৈ মই অকণমান উতলাই ল'ম গৰম পানীত। আৰু এইখিনি হৈ মানে মই কেৰাহীত এতিয়া কাচকলখিনি ড্ৰাই ফ্ৰাই বুলিয়ে ক'ব পাৰি, তাৰ কাৰণে মই এয়া শুকান জলকীয়া আৰু গোটা জিৰা দি দিলোঁ। বহুতে এনেকৈ খাইছে, তথাপিও মই এবাৰ দেখাই দিলোঁ আৰু পিঁয়াজ দি দিলোঁ। এতিয়া কাচকলখিনি দি ইয়াতে নিমখ হালধি দি দিম, বেলেগ একো নিদিওঁ আৰু। নিমখ হালধি দি এইখিনি মই এতিয়া হ'বলৈ দি দিম, অলপ ৰঙাকৈ ভাজি লওঁ। আৰু এইখিনিও হৈয়ে গৈছে এতিয়া, আৰু এতিয়া মই এইখিনি পানীখিনি যাবলৈ তৰিয়াই থৈ দিম। পানীখিনি যাওক আৰু ঠাণ্ডা হ'ব লাগিব অলপ, সেইকাৰণে এইখিনি মই এতিয়া পানীৰ পৰা তৰিয়াই থৈ দিম। আৰু এতিয়া এখন পেন লৈ পেনত অলপ তেল দি মই এয়া নহৰু আৰু জলকীয়া তিনিটা দি দিলোঁ। আপোনালোকে দেখিছে মই চব ৰেচিপিত জলকীয়া কমকৈ ব্যৱহাৰ কৰোঁ, কাৰণ আমাৰ ঘৰত জলকীয়া খোৱা মানুহ খুবেই কম, অলপ খায় এনে, বহুত জলকীয়া নাখায়। আৰু এতিয়া মই এই বাকলিখিনি দি দিলোঁ, এনে অকণমান লৰাই দিলোঁ তেলতে। আৰু এয়া মান ধনিয়া, আমি গোন ধনিয়া বুলিও কওঁ, এই দি দিলোঁ আৰু অলপ নিমখ দি দিলোঁ। আচলতে মান ধনিয়াৰ গোন্ধটোৱে বহুত ধুনীয়া। আৰু এইখিনি এতিয়া মই মিক্সিৰ বাতিটোত দি দিলোঁ আৰু ইয়াতে মই দি দিম নেমু এটুকুৰা চেপি দি দিম নেমুৰ ৰস। দেখিছে কিমান ধুনীয়া হৈছে, দেখিবলৈ খাবলৈ কিমান ধুনীয়া হ'ব। এনেকৈ খায়ে থাকোঁ, কিন্তু আজি আপোনালোকক দেখাই দিলোঁ আৰু এয়া চাটনিখন ৰেডি হৈ গ'ল। কল ইমান উপকাৰী, সেইকাৰণে ভাবিলোঁ ইয়াৰ বাকলিখিনিনো আমি কিয় পেলাই দিওঁ, যিহেতু খাবই পাৰি এনেকৈ। কলত ভিটামিন এ থাকে, ভিটামিন চি থাকে, সকলোৱে জানে বহুত ভাল, কিন্তু বেছিও খাব নালাগে, নহ'লে কনষ্টিপেশ্যন হ'ব পাৰে। আৰু আমি ক্ৰনিক ডিচেণ্ট্ৰিত এই কল খালে খুবেই ভাল। আৰু এয়া কাচকল আৰু আলু বইল কৰি থৈ দিছিলোঁ, আৰু তাৰ কাৰণে মই পিঁয়াজ আৰু এয়া আদা নহৰু আৰু জলকীয়া অলপমান এনে থেতেলিয়াই লৈছোঁ আৰু কেৰাহীত তেল গৰম কৰিছোঁ। আজি আচলতে কলেই কল হৈ গৈছে আজিৰ আহাৰত, কিন্তু একো নাই, খাবলৈ যিহেতু ভাল। কেতিয়াবা চব্জি নাথাকিলে, এবিধ চব্জি থাকিলে আমি এনেকৈ বিভিন্ন প্ৰকাৰৰ বেলেগ বেলেগ সোৱাদেৰে এনেকৈ বনাব পাৰোঁ। কেতিয়াবা ঘৰত বহুত বেছি চব্জি নাথাকেও, এতিয়া তেলত মই এয়া পিঁয়াজখিনি আৰু আদা নহৰু দি দিলোঁ। এইখিনি ভালকৈ অকণমান ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। বহুতে বেয়াও পায় কাচকল খাবলৈ, আচলতে কাচকল দেখিলে মুখ কুচাই দিয়ে, কিন্তু আপোনালোকে সঁচাই এনেকৈ বনাই খাব, নোখোৱায়ো খাব, মই কৈছোঁ খুবেই ভাল লাগে। আৰু এইখিনি যিহেতু বইল হৈয়ে আছে, অকণমান এনেকৈ তেলত
ফ্রাই করে লো আর ইয়াতে মই এতিয়া নিমখ হালধি দি দিম। নিমখ হালধি প্রয়োজন অনুযায়ী দি দিব, মই পরিমাণটো কই দিয়া নাই। আর ইয়াতে দি দিলো জিরা গুড়ি আর ধনিয়া গুড়ি, বেলেগ মশলা আর নিদিও। এইখানে ভালকে লড়াই লব লাগিব। এতিয়া এইখানে ভালকে লড়াই লো, মই অকমান টাইম থাকিম, থাকিবলৈ দিম কেরাহিত। আর এয়া দেখিছে মই কি দিলো গম পাইছে সাগে। এয়া দিলো মই তিল, তিলর গুড়ি করে থাকা আছিলে, তিল দিলো দু চামচ দিছো ডাঙর চামচেরে। আর এইখানে অকমান ভালক লড়াই কিনে ইয়াতে মই উতলা পানি এগিলাসমান দিয়ে দিম। আসলতে সদায় আমি যিয়ে আঞ্জা নবনা কিয় তাত সদায় আমি উতলা পানিয়ে ব্যবহার করব লাগে, তেতিয়াহলে জলদিও হয় আর ফ্লেভারটাও থাকি যায়। ঠান্ডা পানি দিলে আকো দিয়ে মানে কিমান উতলি হতেও টাইম লাগে সেই কারণে, আর গরম পানি দিয়ার কারণে দেখেছে উতলি আহিছে ধুনিয়াক। এনেকে আপনাদের পানিখিনি বহুত টাইম মানে বেশি গ্যাস, বেশি গ্যাসের জুই দিয়ে মই পগাইছো কারণ যেহেতু সিজিয়ে আছে বস্তুখানি। আর এইখানে দেখিছে কি ধুনিয়া হয়ে গেছে, পুরা গ্রেভি হয়ে গেছে। আপনাদের যদি অল্প লিকুইড রাখব বিচার তেতিয়াহলে আপনাদের যেনেকে খায় এটা বহুত টেস্টি। দেখাই দিল আপনাদের আজি তিনটা তিনটা রেসিপি, কেনেকুৱা পালে কমেন্ট করে জানাব। বহুত আশাৰে ভিডিও বিলাক দিও, আপোনালোকে চাই কমেন্ট কৰিলে ভাল লাগে। আৰু নতুন ভিডিও পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি দিব।